Nitakitchen চেনেললৈ প্ৰথমে মই সকলোকে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ খুবেই ধুনীয়া এটা ব্ৰেকফাষ্ট ৰেচিপি আৰু এই ব্ৰেকফাষ্টত খাব পৰা ৰেচিপিটো হৈছে মিক্স ডাল টাৰ্কা আৰু খুবেই কোমল ৰুটি আৰু এই ৰেচিপিটো খাবলৈ খুবেই ভাল লাগে। তেন্তে আহকচোন মইনো কেনেকৈ বনালোঁ তাকে দেখুৱাওঁ। টাৰ্কা বনাবলৈ মই এয়া লৈছোঁ বুট দাইল মই আধা কাপ লৈছোঁ আৰু আধা ঘণ্টা সময় তিয়াই ৰাখিছিলোঁ। আধা কাপত 1 কাপ বুট দাইল হৈছে। আৰু লৈছোঁ লুবিয়াও মই আধা কাপ লৈছিলোঁ, আধা ঘণ্টা সময় তিয়াই ৰাখিছিলোঁ, এয়াও 1 কাপ হৈ গৈছে। আৰু এয়া ৰাজমাহো মই আধা কাপ লৈছিলোঁ আৰু এইখিনি মই ৰাতিয়ে তিয়াই ৰাখিছিলোঁ কাৰণ এইখিনি ফুলিবলৈ যথেষ্ট সময় লাগে। আৰু এয়া মই লৈছোঁ গোটা মাটি দাইলো মই ৰাতিয়ে তিয়াই ৰাখিছিলোঁ, এইখিনিও ফুলিবলৈ যথেষ্ট সময় লাগে। এতিয়া মই এটা কুকাৰ লৈ লৈছোঁ, এইখিনি আমি একেলগে গোটেইখিনি মিলাই সিজাই ল'ম। প্ৰথমে মই গোটা মাটি দাইলখিনি দি দিছোঁ আৰু দি দিছোঁ ৰাজমাহ আৰু বুট দাইল আৰু এয়া লুবিয়া একেলগে গোটেইখিনি মিলাই দিছোঁ। এতিয়া এইখিনিত মই ডুব যোৱাকৈ অলপ পানী দি দিম। আৰু তাতে মই এচামুচ নিমখ দি দিছোঁ। নিমখ দিয়াৰ পিছত আমি ঢাকোন মাৰি দিছোঁ আৰু 2টা হুইচেল দিয়ালৈকে আমি গেছৰ ওপৰত প্ৰেছাৰ কুকাৰটো উঠাই থওঁ। এটা হুইচেল দিছে আৰু এটা দিলে আমি গেছটো অফ কৰি দিম। হৈ গৈছে। এতিয়া মই কেৰাহীখন গেছৰ ওপৰত পাতি দিছোঁ, তাতে মই মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হ'লে তাতে মই দি দিম দালচেনি আৰু ইলাচি। আৰু এনেকৈ তেলত যদি আপোনালোকে দালচেনি ইলাচি দি দিয়ে ইয়াৰ গুণটো খুব ভাল হয়। আৰু 2টা শুকান জলকীয়া দি দিছোঁ আৰু মই অলপ পাঁচফোৰণ দি দিছোঁ, আধা চামুচ দিছোঁ মই ইয়াত। এতিয়া তাতে দি দিম পেষ্ট বনাই ৰখা পিঁয়াজ মই ইয়াত 2টা পেষ্ট বনাই লৈছিলোঁ। এতিয়া হেতাৰে এইখিনি ভালকৈ এনেকৈ লৰাই দিম, অলপ সময় ভাজি থাকিম যাতে ইয়াৰ পৰা কেঁচা গুণটো গুচি যায়। আৰু এতিয়া তাতে দি দিছোঁ মই নহৰু, আদা আৰু কেঁচা জলকীয়া মই এনেকৈ খুন্দি লৈছিলোঁ, সেইখিনি তাতে দি দিছোঁ। এইখিনি দিয়াৰ পিছতো আমি খুব ভালকৈ এইখিনি ভাজি থাকিম। এইখিনি অলপ সময় ভজাৰ পিছতে মই তাতে দি দিছোঁ পেষ্ট বনাই ৰখা 2টা বিলাহী আৰু বিলাহী মই দিয়াৰ পিছত ভালকৈ এইখিনি ভাজি থাকিম আৰু এইখিনি অলপ সময় ভাজিব লাগিব। আৰু ইয়াতে মই এতিয়া দি দিম মছলাখিনি। মছলাৰ ভিতৰত মই লৈছোঁ এয়া জিৰা গুড়ি মই আধা চামুচ দিছোঁ, ধনিয়া গুড়ি মই এচামুচ দিছোঁ আৰু হালধি পাউডাৰ দিছোঁ মই এচামুচ। আৰু এইখিনি দিয়াৰ পিছত খুব ভালকৈ আমি এইখিনি ভাজিম আৰু মই এইখিনি অলপ সময়ৰ বাবে ঢাকোন মাৰি গেছৰ ওপৰতে ৰাখি দিম যাতে বিলাহীখিনি ভালকৈ ভাজ খাই যায়। অলপ সময়ৰ পিছত মই এয়া ঢাকোনখন খুলি চাইছোঁ, বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে, ভালকৈ ভাজ খাইছে। এতিয়া মই ইয়াতে দি দিম যিখিনি মই মিক্স ডাল সিজাই ৰাখিছিলোঁ, সেইখিনি তাতে দি দিম। এইখিনি দিয়াৰ পিছত ভালকৈ লৰাই দিম আৰু গোটেইখিনি ভালকৈ মিক্স কৰি দিম। এইখিনি যথেষ্ট ডাঠ হৈ আছে, ইয়াতে মই অলপ পানী মিলাই দিম, বহুত বেছি পানী নিদিওঁ।
আৰু পানী দিয়াৰ পিছত এইখিনি আমি উতলিবলৈ দিম আৰু ভালকৈ যাতে মছলাখিনি এই ডালখিনিৰ মাজত মিক্স হৈ যায় তাৰ বাবে মই এইখিনি প্ৰায় 2 মিনিটমান সময় ঢাকোন মাৰি গেছটো কমাই ৰাখি দিম। দুই মিনিট হৈ গ'ল। এইখিনি ধুনীয়াকৈ উতলি আছে, গোটেইখিনি ভালকৈ মিক্স হৈ গৈছে। এতিয়া মই ইয়াতে দি দিছোঁ এচামুচ গৰু ঘিউ। ইয়াত গৰু ঘিউ এচামুচ যদি দিয়ে ইয়াৰ টেষ্টটো খুবেই ভাল হয়। আৰু অলপ ধনিয়া পাত দি দিছোঁ। আৰু এইখিনি দিয়াৰ পিছত আৰু বেছি সময় আমি নাৰাখোঁ। এতিয়া মই গেছটো অফ কৰি দিম। এয়া মিক্স ডাল টাৰ্কা ৰেডি হৈ গ'ল। এতিয়া মই টাৰ্কাৰ লগত খাবলৈ ৰুটি বনাবলৈ লৈছোঁ আৰু ৰুটিৰ বাবে মই 2 কাপ আটা লৈছোঁ। আৰু তাতে দি দিম আধা চামুচ নিমখ। নিমখখিনি ভালকৈ মিক্স কৰি দিছোঁ আটাখিনি। আৰু তাতে অকণমান দি দিছোঁ ৰিফাইন অইল। ৰিফাইন মই ইয়াত বেছিকৈ দিয়া নাই। ৰিফাইনখিনি দিয়াৰ পিছত এইখিনি ভালকৈ মিক্স কৰি দিছোঁ হাতেৰে। এতিয়া মই এই আটাত পুৰা উতলা পানী ব্যৱহাৰ কৰিম। আচলতে আটাত যদি আপোনালোকে এনেকৈ উতলা পানী ব্যৱহাৰ কৰে তেতিয়া ৰুটিখন খুবেই কোমল হয়। আৰু যিহেতু গৰম পানী সেইবাবে মই এখন চামুচৰ সহায়েৰে এইখিনি সানিছোঁ, কাৰণ ইয়াত হাত লগাব নোৱাৰে উতলা পানী যিহেতু। এনেকৈ আমি মিক্স কৰি দিছোঁ। এতিয়া মই এইখিনি ঠাণ্ডা হ'বৰ বাবে অলপ সময় ৰাখি দিম। আৰু ঠাণ্ডা হোৱাৰ পিছত মই হাতেৰে এতিয়া মই আটাখিনি ভালকৈ মঠিম। খুব ধুনীয়াকৈ কোমল হৈ গৈছে, কাৰণ এই আটাখিনি খুব ধুনীয়াকৈ সিজি যায়, সেইবাবে ৰুটিখন খাবলৈ খুবেই ভাল হয়। এতিয়া মই ভালকৈ আটাখিনি মঠিম। আপোনালোকে দৰকাৰ হ'লে তাত অলপ আটা দি ল'ব, কাৰণ এই আটাখিনি খুবেই সফ্ট হয় আৰু বেলোতেও খুব সাৱধানে বেলিব লাগিব। গোটেইখিনি লাড্ডু মই বনাই ল'লোঁ আৰু এতিয়া মই এয়া এখন এখনকৈ বেলি ল'ম। ৰুটি আচলতে যিমান পাতলকৈ বেলা হয় সিমানেই ভাল হয় খাবলৈ। আৰু এনেদৰে মই ৰুটিখিনি মই বেলি ল'ম। পুনৰ আন এটা লাডু লৈছোঁ মই বেলিবলৈ। ৰুটিখিনি মই বেলি ল'লোঁ আৰু এতিয়া মই টাৱাখন পাতি দিছোঁ। টাৱা গৰম হৈ আছে আৰু মই এতিয়া ৰুটিকেইখন বনাই লওঁ। আৰু এই ৰুটি মই শুকানেই বনাইছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াত ৰিফাইন বা ঘিউ দি পেলাই ৰুটিকেইখন খাব পাৰে। আমাৰ ঘৰত সকলোৱে শুকানে ৰুটি ভাল পায়, সেইবাবে মই শুকানেই বনাইছোঁ। আৰু যিহেতু এই ৰুটিবিলাক খুবেই কোমল হয়, এনেকৈ বনালে তেল বা ঘিউৰ প্ৰয়োজনেই নহয়। এয়া ৰুটি বনোৱা হৈ গ'ল। মই প্লেটত উলিয়াই ৰাখিছোঁ আৰু একেধৰণে আমি গোটেইখিনি ৰুটি বনাই ল'ম। এতিয়া মই ছাৰ্ভ কৰিবৰ বাবে এখন প্লেট লৈ লৈছোঁ। তাতে এয়া মই মিক্স ডাল টাৰ্কা এটা বাটিত উলিয়াই লৈছোঁ আৰু দিছোঁ 2 পিচ পিঁয়াজ এনেকৈ কাটি লৈছোঁ।
আপোনালোকে ইয়াত আচাৰো লৈ ল'ব পাৰে আৰু এয়া বনাই লোৱা ৰুটি দি লৈছোঁ। আপোনালোকে এই ৰেচিপিটো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।